हेलो गाइज वेलकम बैक टू माय यूट्यूब चैनल नमस्कार पुन प्रथमे मोर चैनल आपनालोक सकलोके स्वागतम जनाइछो आसामिज गर्ल स्वप्नालीलो आपनालोकर माजले एति हरुखुरा ब्लग लै आहिसिलो जुआकाली 2 अगस्त मोर बार्थडे आसे मय हरुखुरा एटा बार्थडे ब्लग बनाइछिलो जेतु नेकि मय जुआकाली আপলোড কৰিব নোৱাৰিলোঁ বিশেষ এটা অসুবিধাৰ বাবে আপলোড কৰিব নোৱাৰিলোঁ আজি 3 তাৰিখ আজি মই আপলোড কৰিছোঁ ভিডিঅটি আপোনালোকে যদি মোৰ ভিডিঅটি চাই ভাল পায় তেনেহলে লাইক কমেন্ট শেয়ার কৰিব আৰু সাবস্ক্রাইব কৰিব লগতে কাখৰ বেল আইকনটো বজাই দিব যাতে মোৰ আহি থকা ভিডিঅসমূহৰ ইনফৰমেচন আপোনালোকে পাই থাকে বলক তেনেহলে মোৰ খালিৰ বার্থডে ভিডিঅটি আপোনালোকে উপভোগ কৰক অকণমান বলক তেনেহলে কালি কেনে কই মই বার্থডে আয়োজন কৰিছিলো তাকে অলপ চাওক আপোনালোকে হ্যালো গাইস আপোনালোক কেনে আছে মোৰ ভালে আপোনালোক সকলো সুস্থ থাকক তাৰে কামনা কৰিলো আজি পুনৰ এবাৰ অন্য এটি ব্লগ লৈ আপোনালোকৰ মাজলৈ আহিছো আজি মোৰ বার্থডে তাৰে এটি মানে হৰুৱা ব্লগ বনাইছো ভাবিছো আপোনালোকৰ লগত মোৰ বার্থডে কেনে কই পাতিছো আজি মানে কেনে কি আয়োজন কৰিছো আপোনালোকৰ লগত শেয়াৰ কৰো বুলি ভাবিলো বিশেষ তেনেকৈ একো আয়োজন কৰা নাই তথাপিতো ঘৰৰ মানুহখিনিয়ে লগ লাগি মিলি এসাঁজ খাওঁ বুলি ভাবিলোঁ মোৰ ঘৰৰ মানুহখিনি আৰু নিচাৰ ল'ৰাকেইটা আহিব লগৰ ফ্ৰেণ্ড দুজনীমান আহিব তেনেকৈয়ে সকলোৱে মিলি এসাঁজ খাম বুলি ভাবিলোঁ আৰু লগতে এটি সৰু সুৰা কেক অৰ্ডাৰ কৰিছিলোঁ এতিয়া মানে অৰ্ডাৰটো হৈ গ'ল আনিবলৈ মাতিছে কেকটো ৰেডি হৈ গ'ল বনাই এতিয়া মানে ফোন কৰিছিলে আনিবলৈ এতিয়া আমি আনিবলৈ যাম মই আৰু মোৰ ভাইটি যাব আমি দুটা এতিয়া কেক আনিবলৈ যাওঁ এইটো মানে সন্ধিয়া কৰিম সন্ধিয়া মানে ৰাতিয়ে হ'বগৈ আৰু মানে সন্ধিয়াৰ পৰা ষ্টাৰ্ট দিলে ৰাতি 7:30 বজাত খাব পৰা হৈ যাব আৰু এতিয়া মানে 2 বাজিছে মই কেকটো আনোগৈ আপোনালোকে চাই থাকক মোৰ ভিডিঅ'টি শেষৰলৈকে ৱাটচ কৰিব আপোনালোকে সকলোৱে আৰু লগতে লাইক এটা দিব আৰু কমেণ্ট কৰিব তেতিয়াহে জানিম মোৰ ভিডিঅ'টি আপোনালোকে চাই ভাল পাইছে বুলি আনিলোগৈ ৰ'ব আপোনালোকক দেখুৱাইছোঁ মই কেকটো লগে লগে মানে ফ্ৰিজত ভৰাই থৈ দিছোঁ মানে আমাৰ পোৱালিটো জানেই নহয় আৰুইনৰ কথা ই মানে কেকটো দেখাৰ লগে লগে আকৌ মানে কেকটো উকটি মুকটি এদায়ে কৰি পেলাব মই সেইকাৰণে মনে মনে আনি ফ্ৰিজত ভৰাই থৈ দিছোঁ কেকটো কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাব দেই এয়া মই দেখাইছোঁ ইয়াত পানী আৰু কি আছে আৰু ইয়াত আছে এয়া পুৰা কামত ব্যস্ত হৈ আছোঁ গৰম পানী কৰিছোঁ মানে কুকুৰা চাফা কৰিবলৈ আৰু শাক পাত কাটি আজৰি হ'লোঁ এইবাৰ মানে কুকুৰা কাটিব এয়া কুকুৰা এয়া ধুনুৱে পুৰা কুকুৰা চাফা কৰাত লাগি আছে ব্যস্ত হৈ আছে বাজেটটো অকণমান কম হাঁহ খোৱা কথা আছিলে কিন্তু আমি কয়লাকেইটা খাই দিলোঁ নেক্সট টাইম হাঁহ খাব লাগিব অহাবছৰকৈ অহাবছৰকৈ এয়া এফালে চাফা কৰি আছে আনফালে এটা কাটি আছে কটা বচা কৰি আছে আলু পিঁয়াজ কটা হৈ গৈছিল কিন্তু আকৌ কম হৈছে বুলি মানে আৰু পিঁয়াজ কাটিব দিলে আৰু পিঁয়াজ কাটিছোঁ আকৌ লগতে আকৌ বিলাহী দিওঁ বুলি ক'লে আকৌ বিলাহীও কাটি দিছোঁ এয়া ভাইটিয়ে পুৰা আলু আকৌ কাটি আছে ইমান গৰম মানে আপোনালোকক বুজাব নোৱাৰি মানে শাক কাটি কাটি মানে গৰমত আমনি লাগি গৈছেগৈ বা আহিছে বাক একদম খং কৰি গৈছোঁ ইমানে পেহী হাতত কিবা এটা লৈ গৈছে চুৰ কৰিছে আৰু আমাৰ এইপিনে ডাঙৰ ভণ্টি চবে চাওক এয়া মানে মই ডাঙৰ ভণ্টি
যা বার্থডে তার ভাগ পাই আর হল মানস জ্যোতি বৰুৱা ধুনু ৰখে কোবা মগা না হছ কই দক কই দে স্পেশাল কুকা হে আজি এখন আমি মগা আনিছো চিকেন মানে মানে স্পেশাল চিকেন বানাবো বাংলাদেশ সরকার পুরো বাংলাদেশ সরকার বনোৱা নাইটো দিছে পিছত কি হয় না জানো আৰু রাইজে কি কয় বে হলো ভাল বলে কব লাগে ও বাকি পিয়াজ কটা হল পিয়াজ কটা হল পিয়াজ কটা হল ইতো মধ্যে মমি আলহি সৰু ভণ্টি বাৰ্থডে এই বাৰ্থডে খাবলৈ আহিলোঁ খুৱাম বুলি কৈছিলে হাঁহ খুৱাইছে কি ব্ৰইলাৰ কয়লা অঁ কয়লা অঁ আৰু এইটো আহি গ'ল হিৰো গৰমত বনাই আছোঁ কিন্তু আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব চাবস্ক্ৰাইবো কৰিব কাকৰ বেলাইকনক ক্ৰিংকে বজাই দিব সেইটো বজাই দিলে কথাই নাই যাতে আৰু ভাল ভাল ভিডিঅ' আমাৰ আহি থাকে হয় নাই আহি থাকে অঁ ৰেচিপি আহি থাকে যাতে অঁ ভাল ভাল পেহী দি এইয়া কেকটো মানে সজাই ৰেডি হৈ গ'ল এনেই চিম্পুলকৈ সজোৱা হৈছে লগতে এগচি চাকি আৰু ধূপ লগোৱা হৈছে যিগৰাকীয়ে কেকটো বনাই দিছে বহুত ধুনীয়া কেক বনাইছে আপোনালোকে কমেণ্ট কৰিবচোন কেকটো কেনেকুৱা লাগিছে সকলোৱে কমেণ্ট কৰিব মোৰ কিন্তু বহুত পছন্দ হৈছে ভাল লাগিছে ये क्यों है भाई? क्यों है भाई? कैंडल शैंडल भूख से बुझा के
এয়া দাদা মানে কা বাহিৰত কামত ব্যস্ত হৈ আছিলে, বাহিৰত মানে আন্ধাৰ হৈছে, ভালকে দেখা নাই, পোহৰটো একেবাৰে কম হৈ আছে। এয়া মাংস ৰেডি হৈ গ'ল, লগতে ভাত বাঢ়ি ললোঁ আৰু ঔটেঙা আৰু দালি বনাইছিলোঁ। এতিয়া সকলোৱে লগতে বহি খোৱা আৰম্ভ কৰিম। এয়া আমাৰ চাইমত বাকী আছে, চাইমত বাকী আছে। এয়া আমি এতিয়া সকলোৱে একেলগতে বহি একেলগতে খাম। এয়া মায়ে বিলাই আছে, মাংস দিয়ে আছে সকলোকে। সকলোৱে একেলগতে তলতে বহি লৈছোঁ পকাতে। এনেকৈয়ে আমি গোটেইকেইটাই মিলি ধুনীয়াকৈ এসাঁজ খাইছোঁ। আৰু আমাৰ নিউ কুকমেনটোৱে বৰ ধুনীয়া মাংস বনাইছে আজি, বহুত টেষ্টি হৈছে। মাংসখিনি খাই বহুত ভাল লাগিছে, একদম মানে 100ৰ ভিতৰত 100 দিয়া হৈছে। এবাৰ হাঁহে দি ঠিক আছে। তেনেহ'লে মোৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ, আৰু লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। বাই বাই, গুড নাইট।